Long time ago. Kali mana lagi? Kali sih. Mana mana sih deh? Bad pusher. Kill ma? Mana kaya? Eh, mau coba sih suka kaya? घर मान सब आई गल उनारे हाई फ्रेंड्स वेलकम बैक टू आवर चैनल आफ्टर लॉन्ग टाइम पीरियड मैं बेसिदिन ना कि पंद्रह दिन मान न पंद्रह दिन मान पास मजल उपस्थित हल हलो गीटे थपुला तो लैपिने गोटे पर लैपिने सो सांगमाय परियाल आज भिडिओ पापा आज मानने अलग एलोर अवस्था बेह कारण आज वैक्सीन सेकेंड डोज तो लगे और फाइनल दे आर वैक्सीनेटेड कम्प्लीटली ना थर्ड डोज आज कम्प्लीट सो आज लैसो जल चिप्स चैलेंज जल चिप्स है जल चिप्स चैलेंज सो इन बेसि ट्रेंडिंग ना बहुत आम कमेन्ट कर सो ए दूटा और आज चैलेंज तो पापाओ कारण पापा एकदम ज्वला खा ना एकदम ना मैंने एक बार नाखा जैसे ज्वला दिए कजिया एकदम मूक तो एकदम बेटा के बनाले पाई जाए जल चिप्स एक ऑनलाइन ऑर्डर दिल ऑफलाइन पा जाए कि विचार फिर ऑनलाइन दिल आपके सी थे कौट विचार क्या मैं क्या बस्तु देखाले मैंने जो इमान कमेन्ट आए न कोपा किनिसले कोपा किनिसले हेतु कारणे कोइ दिसो जे ऑनलाइन आरो ए प्राइस टु आसे पर पैकेट 200 सो ए दुटा एटा आरो खुलु न आरो एट वार्निंग दिया आसे नॉट एवरीवन विल एन्जॉय दी एक्सट्रीम हीट पापाले कसिन गेलो सो ए गिता आ खुला गो अ बेजी लुआ आसे सॉरी বিখাই আছে ন মুখ উঠনি ইয়াতে লগাইছো একুন কান্দি বন লাগে কান্দি দিলি যে হসাগে ধান জলিকাও নাখা ভূত জলিকাটা দূরে কথা এতিয়া এইটো খোৱা যাব আৰু আমাৰ গোটেই মানে আমাৰ পল্টনৰ লগতে ফাৰ্ষ্ট ভিডিঅ' ন চেলেঞ্জ অঁ सो ए दुटा तुमालोक हे पापा आमो एटा चिप्स एटा चिप्स आसे बहुत पुइबो तो जलकिया ने चिप्स है चिप्स है हलो मोर पुली बोलो भयल हिसे जेने कोइ कइसे ना या मेसी खुद छैसे मेसी खैरिम नि आज जला खैरिम ना ना पानी हा उला जे पानी हा पानी हा ओ या हे हाथ कोन दिया से आ बुढा बिखन पुइबो दे दिले न हो दे
হ্যালো ও মা বহুত বুয়ে দেই নম্বরটো মই খাবলৈ বুলি পানী দিয়া চেপ নাই মোৰ এইখিনি পুইলে গেলে মুখন নোচোৱা হয় খাই চাইডত এইখিনি পুৰিছে মই ইমান খালোঁ আৰু নোৱাৰোঁ দেই অকণমানো নেখালে পূৰা খালোঁ মই পাপাই অকণমান নাই খোৱা পূৰা খালোঁ দেই নাই নেকি পাঁচশ টকা দিব লাগিব পূৰা খালোঁ পাঁচশ দিবনে পাঁচশ নাই এহেজাৰ লাগিব হস্পিটেল নিব নাই মই খালি ঘামি গৈছোঁ দেই মোক দেখিছে নে এইবোৰ ঘামি গৈছোঁ দেই আৰু ৱৰ্ল্ডৰ আটাইতকৈ জ্বলা চিপছ জানে আপোনালোকে চব কথা জানেই কেনেকৈ খায় মানুহবোৰ ভূত জলকীয়া চিপছ পইচাটো উলিয়াই লওক খাই আছে জমা আছে চলি নোৱাৰিলে মই বেছি খালোঁ চক মই বেছি খালোঁ ইমান খাই দিলোঁ মই ই দুডোখৰি খাওঁ গোটেইখিনি খাই দিলোঁ আজিলৈকে যিমান চেলেঞ্জ ভিডিঅ' বনাইছোঁ আমাৰ চেনেলত মই জিকিছোঁ বহুত জ্বলা আছে কথা বহুত জ্বলা এনেকুৱা নাই খাই দিম এগিলাচ আগতে এইটো খাই দিলে মোক কোনে কি দিব কোৱা মোক সঁচা খাই দিম পাঁচশ টকা দিলা পাঁচশ টকা দুশ টকা আৰু নাখাবা কোনো খাব নালাগে নালাগে স্বাস্থ্য বেয়া হৈ যাব এইটো খালে মানে খুব ভাল হৈছে ভাল গুড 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 আগতে এনেকুৱা ধেৰ খাইছিলোঁ আমি মই জিকিলোঁ কিন্তু মই খালোঁ চোৱা মোৰ সৰু পিচ চাওঁ পিচটো দেখাই দিয়া চবতকৈ বেছি খালোঁ মই পাপা এনে এনে কৈ থাকিব নালাগে তুমি অকণো খোৱা নাই মেডিকেল যাব লাগিব এইটো মই বেছি খালোঁ নোৱাৰিছোঁ মোৰ বাইক মোৰ মুখৰ মুখখন ফুৰি কৰিবা মোৰ পেট পুহিছে মই নোৱাৰো দেই ইমান ৰাধা মুখত ভৰি থাকে মই ঘৰতে ৰখি আছো এইবিলাক নাই নোৱাৰে চব পলাই প্ৰথম দিলে কচম যে এইটো বহুত জ্বলা বহুত বেছিয়ে জ্বলা কি হ'ল মা মই এতিয়া মুখ হাত ধুই আহিলোঁ কাৰণ ইমান বেছি পুৰিছে ন আৰু মা আৰু মই খাইছিলোঁ পাপা আৰু বাৰটো খোৱা নাই সেইটো কাৰণে তাহাঁতক পুৰা নাই আৰু মাৰ মানে কি হ'ল মায়ে এনে ভাত চাত নাখায় কমকৈ খায় আজিতো ভাতে খোৱা নাছিলে সেইটো কাৰণে খালী পেটত খাই দিলে কাৰণে আৰু বেছি পুৰিছে এতিয়াতো পুৰা অৱস্থাই পায় সেইটো কাৰণে যিসকলে জ্বলা নাখায় তেওঁলোকে নাখাব সকলোৰে তেনেকুৱা নহ'ব পাৰে কিছুমানে নুপুৰিব পাৰে কিন্তু মা সেইটো কাৰণে বেছি পুৰিলে চাগে ভিতৰত মানে মুখত পুৰা নাই গৈছে কিন্তু পেটত পুৰিছে গৈছে বুকুত পুৰিছে গৈছে এতিয়া পুৰা কান্দি আছে মায়ে ভিডিঅ' কৰা মানুহ কৈছে তেনেকৈ ভিডিঅ' নাই কৰা তথাপি অকণমান তোলা আছে সেইখিনি দেখাই দিম অৱস্থা বেয়া ঘৰৰ মানুহ চব আহি গ'ল ইমানে চিঞৰিছে মানে নহয় ইমানে চিঞৰিছে আমাৰ পোৱালি পৰি আছো ভিডিঅ'ৰ কাৰণে মই ইমান কষ্ট পাইছো আপোনালোকে নেদেখিলে কেনেকুৱা কষ্ট পালো
আধা ঘণ্টা মান হল এতিয়া ইমান চিচা কান্দি আছে সুসকে ইমানে পুইলে কি হল বুলি আছে মানে আৰু মামা তো একে মাছি হৈছে ন খালে আমি তাই খালো ও হেখিনি বা জেনতে নাহিলো তাতে পুই গলো ধাসকে পৰিয়ে গলে কয় ইয়াতে বাবু এই পিহি অতিয়া হেবি হল যে দেখা লগা আমাৰ সব হেৰি বিলা কপলা যে এখন নপুইলে রে ভিতর মানে এনেকা পেড়া পুইলে মাত্র রঙা আছে মুধাসকে পৰি গল মোৰ ভয় লাগিছে বাপাই কৈছে মই তই মই মই চিঞৰিছো মই অকমানি খালো বেছি নেখালো নহয় আজি ভেকচিন ললো ন তাতে ইমান বিষাইছে ছেকেণ্ড ড'জ কোন আহিলে খাই চোৱাচোন এপিচ নুপুৰিলে মছলাখিনি নিখালে এপিচ খাই চোৱা আকৌ হৈ গৈ আছে মানে পৃথিৱী এতিয়া অলপ ষ্টেবল হ'ল এইটো আকৌ বহিছোহি তুমি এইডোখৰ খালে তুমি পেটত কেনেকুৱা পুৰিব মোৰ পেটত পুৰি যাব ইমান গালি দিছে মানুহ বিয়া মাতিব জলা চিপ্ছ খাই পেলাই পুৰিছে মানে ইমানে কেনেকুৱা অৱস্থা হৈ গৈছিলে ন আমি ভয় খাই গৈছিলোঁ মায়ে যেনেকুৱা সাপ বনি বনি একদম এনেকে নাচিছে ন কৈছো মানে যিসকল জ্বলা নেখায় তেওঁলোকে নেখাব জ্বলা খোৱা মানুহ এনেকুৱা হৈ গৈছে অৱস্থা মুখত পুৰা নাছিলে মানে পেটত পুৰিলে বেছি মানে এই এই দলৰ এইখিনি এইটো কোনো খাব নোৱাৰে পইচা জ্বলো যাওক কিন্তু খাব নোৱাৰে পাগল হ'ব লাগিব কিন্তু দেই চাব পাৰে আমি এনেকুৱা নাই ট্ৰাই কৰি চাব পাৰে ভয় লাগিছে খাবলে কোনো বেছি নাখাবা দেই দাঁতখিনি বিৰাট লেতেৰা আছোঁ লেতেৰা দাঁতখিনি ইয়াত পেপচি অকণমান দি দিয়া বুজিছে এটা ধুমা চেনেল যদি চেলেঞ্জ যদি পানী নাপায় খাবলৈ পেপচি খালে বেছি পুৰিব পিছত গেছ মই অকণমান খাওঁ লালমোহন খাই দিবি ফিকে নেখাব আৰু দেই পাপাই বহুত গালি আপোনালোকে নেখাব কিন্তু খাই দিলে নাই অকণমান মই হস্পিটেল যাব লাগিব বুলি ভাবিছোঁ চকুপানী মই অকণমান খালো বুলি ইমান হেৰি হোৱা নাই জ্বলা মানে অকণমান পালোঁ কিন্তু বোমাই কেতিয়াও খাই দিলে চাগে ন ডাঙৰ পিছ এটা খাইছিলোঁ হ'লেও মই জিকিলোঁ কিন্তু আৰু আমাৰ এইকেইদিন ভিডিঅ' কিয় বনোৱা নাই সেইটো কৈ দিওঁ নহ'লে আকৌ বেলেগ বেলেগ ভাবে নহয় ন কিয় বনোৱা নাছিলোঁ আপলোড কৰা নাছিলোঁ দ্য ৰিজন আমাৰ এক্সাম আছিলে এক্সাম চলি আছিলে মোৰ আৰু তাই সেইটো কাৰণে তো আকৌ আছে চ' মোৰ এক্সাম জাষ্ট শেষ হৈছে সেইটো কাৰণে ভিডিঅ' কৰিব পৰা নাছিলোঁ আপলোড কৰিব নাছিলোঁ আৰু এইকেইটা বস্তুকেইটা আগতে আহিলে কিন্তু মোৰ বেমাৰী নিচিনা লাগিছে ন হাঁহি ওলাইছিলোঁ এতিয়া চোৱা
পেটটো মই এতিয়া পুৰিছে অকণমান লাহে লাহে মুখখন পুৰি আছে পুৰিছে কিন্তু দেই বহুত ক'ত ক'ত পুৰিছে কালি আদিব পৰিব কাইলৈ ৰাতিপুৱা তুমি সেইটো কথা ভাবিবা কেলে খালো শুনিছে অঁ চবে খবৰ ল'ব আহিছে এইজনী আমাৰ খুৰী মৰিছিলো কাইলৈ মা ডাইনিং ওচৰতে পৰি গ'লো মা অবস্থা বেয়া হোৱা দেখি আইতাও খবৰ ল'বলৈ আহিছে এতিয়া কি হৈছেনো যেনেকুৱা চিঞৰিলে চিপ্ছটো খাই পিনে খুৰী দুজনীয়ে খাব কিন্তু পাছত তোমাৰ কাইলৈ ৰাতিপুৱা বাথৰুমৰ প্ৰব্লেম হ'লে আমি নকবা কত হয় খুৱাইছিলি বুলি অকণ অকণ খোৱা লাগিলে চাৰিশ টকা বস্তু খাই দিয়া ভাত লগত খাই দিবা এনেকুৱা লৈ যাওঁ নেকি নিয় ন তই তোক যেনেকৈ নিয় তেনেকৈ নিম দিম তই খাবি খালি আজি চেলেঞ্জটো খুৰি জিকিলে আজি চেলেঞ্জটো খুৰি জিকিলে উইনাৰ গৰাকী হৈছে শ্ৰীমতী তৰা চাংমাই মই একেবাৰে লাষ্ট নাম পাপা চিপ্ছ এনেকৈ নিয়ে তই আকৌ থৈ দিয়া এইটো ভিডিঅ' গোটেই ফেমিলি ভিডিঅ' হৈ গ'ল ফেমিলি চিপ্ছ চেলেঞ্জ ভিডিঅ' মোৰ অৱস্থা দেখিয়ে চবে আহি গ'ল আৰু যিয়ে জলকীয়া খাব পাৰে সি জীৱনৰ চব কষ্ট সহ্য কৰিব পাৰে মোৰ মতে ইমানকৈ খাই পিনে কোনো ইমান ভালকৈ থকা নাই নি যোনে চেলেঞ্জটো কৰিছে মোৰ মতে নাজানো কিন্তু কিন্তু খুৰি গোটেই একটাক চিপ্ছ পুৰা খাই দিলে এই পানী চানী এতিয়ালৈকে একো নাই খোৱা পাইছোঁ খাবলৈ খালি চকু পানী অলপ ওলাইছে কান্দিছে এতিয়া কেইটকা দুশ টকা এটা পিছত দুপেকেটত 400 টকা হিচাপ লগাইছা ইয়াৰ প্ৰতি মই লেচ চিপ্ছ চাৰি পিছ কি হৈছে
জলকা কিনো ও মা আটো বিকাশ আয়ো সে পিচ কো আর বেজিল এখন এখন না ওয়া স্টাইল স্টাইল দিয়ে সেটা দিয়ে লইলাম জ্বলা খায় এগারী একবার জ্বলা নাখায় খাইছে আর অথনি দেখা পাইছে সাগে কেনেকুয়া করেছে দৌড়িছো যেনেকে আছো হেনেকে দৌড়িছো ভালোই আছে বহুদিন যাব পোৱা নাই বহুদিন যোৱা নাই ইমান এইখিনিত লাগিছে যে পানীখিনি আহিলে যে ইয়ালৈকে ঘূৰিছে আকৌ পাছত গীতে চাৰিজনী বোলে মেডিকেলত এডমিট হৈ বাইদেউ পাব মোৰ ওচৰত খালে মানে তোমালোকক লোহাৰ দিন দেখে এনেকুৱা গালি দিছে মা চ বাই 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 বাই